একই ময়না জানো, বাট শি ইজ ভেরি স্পেশাল ফর মি। তার চকু জুড়িয়ে মো বড় আমনি করে। কিতাপৰ আৰে আৰে চাও না চাও কৈ জুমি চোৱা চাউনিত কিবা এটাতো বিচাৰিব। মোৰ মন যায় স্কুলৰ প্ৰত্যেকটো মুহূৰ্ত তাৰ সৈতে কটাবলৈ, কিন্তু তাৰ লাজটো অকণমান বেছি। নাজানো তাই কি ভাবে, মোৰ ভাৱনাৰ প্ৰত্যেকটো কক্ষত কিন্তু তাই তাই। তাৰ এটা বৰ বেয়া স্বভাৱ আছে, স্কুললৈ সদায় দেৰি দেৰিকৈ আহে। ছাৰ সোমাব পাৰোঁনে? মই স্কুল দেৰিকৈ অহাৰ শাস্তিখিনিৰ অনুভৱ মোতকৈ বেছি কিন্তু তাইহে কৰে। এনেকুৱা লাগে কেঁচা ভাহৰ লিচিকণিৰ কোপকেইটাই মোক নিজকে যন্ত্ৰণা কাতৰ কৰি তুলিছে। মোৰ আকৌ এনেকুৱা লাগে স্কুলৰ সময়খিনি কেতিয়াও শেষ নহওক। ৰাতি নাযায় নোপোৱাই, অপেক্ষা মাথো, ঘড়ীৰ কাটাই কেতিয়া ন সংখ্যাটো চুৱে। তাইৰ অনুপস্থিতিত উশাহেও বাট বিচাৰি হাহাকাৰখন কৰে। মোৰ দুৰ্বল মনটোৱে দৌৰি থাপৰি ফুৰে। ইমানবোৰ ল'ৰা ছোৱালীৰ মাজত নিজক অকলশৰীয়া অনুভৱ কৰোঁ। সঁচাকৈ স্পেচিয়েল, হি ইজ ভেৰি স্পেচিয়েল ফৰ মি। এতিয়া যদি কয় এয়া ভাল পোৱা, তেনেহ'লে অঁ সঁচা, মই ভাল পাওঁ, ভাল পাওঁ মই তাক। মন দিলি ন ক'ত? গুৰমাৰী গংগাত। হেই নাই অ, অভিমানে কৰিছে কটাৰ নিধকটো এইটো।